বেলেগে স্কুলত যায় কলেজত যায় তেতিয়া বহুত দুখ লাগে তেতিয়া বাহিৰত আহিলোঁ বাহিৰখন চাইছোঁ যে নপঢ়িলে একো নহয় ফিনিক্স টু বি ৰেডিঅ'লৈ মই সংগীতাই স্বাগতম জনাইছোঁ সকলোকে আৰু আজি উপস্থিত আছোঁ গুৱাহাটীৰ কমাৰ্চত কমাৰ্চ কলেজ যিখন আছে সেই কমাৰ্চ কলেজৰ ঠিক অপজিটতে জে বি ল কলেজো আছে আৰু এই জে বি ল কলেজৰ ওচৰতে আপোনালোকে যদি ফুটপাথেৰে আহি থাকে ব্ৰিজৰ তললৈ যোৱা এটা ৰাস্তা যিটো আছে আমাৰ ফ্লাইঅভাৰখনৰ সেই তলেৰে যোৱা ৰাস্তাটোত ঠিক আৰম্ভণিতে আপোনালোকে দেখিব পাব এই দোকানখন তোমাৰ নামটো কি বুলু বৰদলৈ বুলু বৰদলৈৰ এই দোকানখনত কি কি আছে প্ৰথমতে জানিব খুজিছোঁ কাপোৰ আছে ফুলি আছে চেইন আছে ক্লিপ আছে ৰবৰ আছে গামোচা মাস্ক এনেকৈ আছে চাহৰ দোকানো দিওঁ অ' ইয়াত চাহো পায় তাৰমানে আপোনালোকে চাহ খাই থাকোঁতে চাহ খাই খাই কাপোৰ চাব পাৰিব বৰ সুন্দৰ কথা আচলতে চাহ মানে অ' এয়া কেটলি মুখত দিয়া পিঠা নেকি হয় কোনে বনাইছে মই বনাইছোঁ এটা কথা জানিব খুজিম যে তুমি সন্ধিয়া কৈছিলা যে পঢ়িবলৈও যোৱা ক'ত পঢ়া নাইট স্কুলত যাওঁ নাইট স্কুলত ওচৰতে আছে কেইটা বজাৰ পৰা যোৱা 4:30 বজাৰ পৰা আচ্ছা তুমি এতিয়া কোন ক্লাছত পঢ়ি আছা এবাৰ 7ত এবাৰ 7 আৰু তোমাৰ ঘৰত কোন কোন আছে মোৰ ঘৰত মা আছে দেউতা আছে ভাইটি আছে আৰু বাহঁত আছে বিয়াগ আছে আৰু এতিয়া বুলুৱে নিজৰ যিখিনি খৰচ সেই খৰচখিনি এই সৰু দোকানখনৰ পৰাই উলিয়াই চেষ্টা কৰি আছে উলিয়াবলৈ আৰু লগতে তাই নাইট স্কুলত যিহেতুকে পঢ়ে বুলি কৈছে গতিকে তাতে তাই পঢ়া শুনাও কৰি আছে নিজে উলিয়াও মাহঁতৰ পৰা কেতিয়াও নোখোজোঁ আৰু নিজে যি পাৰোঁ নিজে যেনেকৈ পাৰোঁ চলোঁ মাহঁতক কেতিয়াও নোখোজোঁ প্ৰিয় দৰ্শক আপোনালোকে গম পাইছে এগৰাকী স্বাভিমানী ছোৱালীৰ সৈতে কথা পাতি আছোঁ আচলতে যিগৰাকীয়ে খুব কম বয়সতে তাই নিজৰ খৰচ নিজে বহন কৰাৰ লগতে ঘৰতো কেতিয়াবা সহায় কৰিব পাৰা আচলতে কৰোঁ কেতিয়াবা যেতিয়া মাহঁতে মানে কয় তেতিয়া মাহঁতে এনে ইমান নকৰে নিজে নিজৰখিনি চলিব দিয়ে যি সময়ত আমি দেখিবলৈ পাইছোঁ যে মানুহে চাকৰি চাকৰি বুলি হাবাথুৰি খাই আছে এওঁ এগৰাকী প্ৰেৰণাৰ উৎস বুলি ক'ব পাৰি কাৰণ তেওঁ নিজৰ চিন্তাৰে ব্যৱসায় আৰম্ভ কৰিলে এই কাপোৰবোৰ তুমি নগাঁৱৰ পৰা আনা নগাঁৱৰ পৰা আনো তাৰ লগতে তুমি চাহো বিক্ৰী কৰা চাহৰ লগত কি কি থাকে চাহৰ লগত বেলেগ বস্তু কিনিছিলোঁ কিন্তু কিনোতে বহুত লোকচান হৈছে এইটো কাৰণে মই নিজ ভাবিছোঁ নিজে ঘৰতে কেকলি পিঠা বনাই দিওঁ বা বেলেগ কিবা যদি পাৰোঁ এনেকৈ বনাই মানে কৰিব বিচাৰিছোঁ আৰু খৰচটো কমাব খুজিছোঁ বৰ ধুনীয়া তোমাৰ দেউতাই কি কৰি আছিলে বুলি কৈছিলে দেউতাই বৰদোৱা নামঘৰত কাম কৰে মানে চাফা তফা কৰা কাম কৰে গতিকে এয়াই আছিলে প্ৰিয় দৰ্শক মোৰ জনাবলগীয়া আপোনালোকক যে তাইক আমি হঠাৎ ৰাস্তাত দেখিবলৈ পালোঁ আৰু দেখি পেলাই যথেষ্ট আপ্লুত হ'লোঁ যে তাই পঢ়িও আছে সন্ধিয়া যিটো নাইট স্কুল বুলি আমি জানো নাইট স্কুলত গৈ তাই পঢ়ি আছে আৰু তাই কৈছে যে এডমিশ্যনৰ ফিজ হওক বা পৰীক্ষা আহিলে যিটো ফিজ লয় তাই এই দোকানখনৰ পৰাই যিখিনি তাই ইনকাম কৰে সেই ইনকামৰ পৰাই তাই ভাড়াঘৰতো থাকে খোৱা লোৱাৰখিনিও ইয়াৰ পৰাই উলিয়াই লগতে তাই এখন ঘৰৰো তাইক সহায় কৰি আছে গতিকে এয়া এক প্ৰেৰণাৰ উৎস হওক এয়া এক আদৰ্শ হওক কিছু অসুবিধাৰ কাৰণে তুমি হয়তো আগতে পঢ়াটো শেষ কৰিব নোৱাৰিলা কিমানে পঢ়িছিলা আগতে পঢ়িছিলা আগতে সৰুতে একদম ক শ্ৰেণী দ্বিতীয় শ্ৰেণী এনেকুৱালৈ গ'লোঁ আগতে অলপ অসুবিধাও আছিলে ঘৰৰ মাহঁতে পথাৰত যায় দিনটো আৰু ঘৰত আমিয়ে থাকোঁ দিনটো আৰু মাহঁতে খবৰ ল'ব নোৱাৰে চাব নোৱাৰে গতিকে আগতে ইমান এইবিলাকৰ বুজা নাছিলোঁ যেতিয়া বাহিৰত আহিলোঁ বাহিৰখন চাইছোঁ যে নপঢ়িলে একো নহয় বেলেগে স্কুলত যায় কলেজত যায় তেতিয়া বহুত দুখ লাগে তেতিয়া সেইটো কাৰণে ভাবিছোঁ যেনেকৈয়ে নহওক কষ্ট কৰিম পঢ়িম নিজে দোকানখন দিব আজি এমাহ হৈছে আগতে বেলেগত ঘৰত কাম কৰি আছিলোঁ বেলেগৰ ঘৰত কাম কৰিলেও মানে চব আনৰ মতে চলিব লাগে ভাবিছোঁ সেইটো কাৰণে নিজে এটা কৰিব পাৰিলে এতিয়া নিজে হয় সেইটো কাৰণে মই ভাবিছোঁ নিজে যদি কিবা এটা কৰোঁ তেনেহ'লে আনৰ সেই ইমান শুনিব নালাগে সেইটো কাৰণে মানে নিজে বিজনেছ কৰিব বিচাৰিছোঁ ওলোৰ দৰে বহুতো ছোৱালী আছে যে হয়তো আনৰ ঘৰত কাম কৰি আছে আৰু সেই শিক্ষাৰ যিটো প্ৰয়োজন সেইটো হয়তো অনুভৱ কৰিব পৰা নাই মই তাইৰ পৰা জানিব বিচাৰিম সেইসকল ছোৱালীক কি ক'ব বিচাৰিবা মই এইটোৱে ক'ম যে সিহঁতেও পঢ়িব লাগে কাৰণ আজিকালি বাহিৰৰ দেশখন বহুত বেলেগ আৰু আজিকালি নপঢ়িলে একোৱেই নহয় মই তেহেঁতলোককো ক'ম যে পঢ়ক তাহাঁতেও চৰকাৰে আজিকালি বহুত সুবিধা দিছে মই চৰকাৰকো ধন্যবাদ জনাব খুজিছোঁ মই এইটোৱে ক'ম যে পঢ়িব লাগে পঢ়াৰ বহুত প্ৰয়োজন হয় আজিকালি বোলো তোমাক ধন্যবাদ জনাইছোঁ আৰু আমি আশা কৰিছোঁ যাতে তোমাৰ এই দোকানখনে এটা সময়ত বহুত ডাঙৰ এখন দোকানৰ ৰূপ লওক তুমি খুব এজন ডাঙৰ ব্যৱসায়ী হিচাপে নিজকে প্ৰতিষ্ঠা কৰিব পাৰা আৰু তুমি সমানে তোমাৰ যিটো শিক্ষামূলক যাত্ৰা মানে তুমি যিটো নাইট স্কুলত তুমি পঢ়া আৰম্ভ কৰিছা
সেয়া তুমি একদম শেষলৈকে তুমি যিমান দূৰ পাৰা ভগৱানে তোমাক আশীৰ্বাদ কৰক আৰু সকলোৱে যাতে আমি ছাপোৰ্ট কৰিব পাৰোঁ তেতিয়ালৈ কৰ্তৃপক্ষকো অনুৰোধ জনাইছোঁ এনেকুৱা মানে ছোৱালীখিনিক যাতে বা ল'ৰা ছোৱালী হওক যোনেই হওক যেনেকৈ পঢ়িবলৈ চেষ্টা কৰি আছে তেওঁলোকক যাতে সহায় কৰে আৰু মাচুলখিনি যাতে অকণমান ৰেহাই দিয়ে আৰু তুমি যাতে আকাশ চুব পাৰা আৰু আমাৰ বেষ্ট উইচেছ থাকিলে আৰু লগ পাম আৰু তোমাৰ পৰা চাদৰ মেখেলাও ল'বলৈ আহিম আৰু এটা কথা ক'ব লাগিব যে তাই এটা কথা কৈছে যে হোম ডেলিভাৰীও দিব পাৰে গতিকে এয়াই আছিলে আজিৰ ভিডিঅ' আৰু বহুত ধন্যবাদ জনাইছোঁ আপোনালোকে মোক ইমানখিনি সহায় কৰিছে ইমানখিনি কৈছে আজি ক'ব পাৰিছোঁ তাতে ভাল লাগিছে মোৰ আপোনালোকে যে ইমানখিনি কৰিছে তাতে আপোনালোককো বহুত বহুত ধন্যবাদ থেংক ইউ বোলো এয়া আমাৰ আচলতে কৰ্তব্য আৰু এনেকুৱা ধৰণৰ কৰ্তব্য প্ৰিয় দৰ্শক আমি কৰি যাম কাৰণ মানুহ হিচাপে জন্ম হৈছোঁ গতিকে মানুহৰ কাৰণে কাম আমি কৰি যাব লাগিব আৰু এটা কথা নিশ্চয় ক'ব লাগিব যে আজি এনেকৈ তাইক লগ পালোঁ তেনেকুৱা ধৰণৰ আমাৰ অসমত গোটেই অসম জুৰি বিভিন্ন ঠাইত এনেকুৱা ধৰণৰ বহুতো যুৱতী আছে যিসকলে নিজৰ কৰ্মদক্ষতাৰে কিবা এটা কৰিম বুলি যিটো এটা তেওঁলোকৰ আশা আছে বা তেওঁলোকৰ হাবিয়াস আছে সেইটো পূৰণ কৰিব চেষ্টা কৰিছে কিন্তু এচাম লোকে তেওঁলোকক কেতিয়াবা বাধাও দিয়া দেখিবলৈ পাওঁ গতিকে সকলোকে অনুৰোধ জনাইছোঁ নিজৰ ভণ্টি নিজৰ বাইদেউ হিচাপে তাইক যাতে সকলোৱে মৰম আদৰ কৰে আৰু তাইৰ যিখন সৰু দোকানৰ পৰা তাই পাতনি মেলিছে সেই পাতনি মেলা দোকানখনক যথেষ্ট সহায় সহযোগৰ প্ৰয়োজন আপোনালোকে যদি হোম ডেলিভাৰী বিচাৰে তেনেহ'লে আপোনালোকক তলত ফোন নম্বৰটো দিয়া হ'ব তাত আপোনালোকে যোগাযোগ কৰি হোম ডেলিভাৰীৰ কাৰণে অৰ্ডাৰ কৰিব পাৰে অথবা যিদৰে মই আগতে ক'লোঁ যে গুৱাহাটীৰ কমাৰ্চ কলেজৰ ঠিক অপজিটত থকা জে বি ল কলেজৰ কাষৰ ফুটপাথেৰে আহিলে বুলু বৰদলৈৰ এই দোকানখন আপোনালোকে দেখিবলৈ পাব তাত আপোনালোকে কিবা এটা কিনিবলৈ নাপাহৰে যেন থেংক ইউ ছ' মাছ ফৰ ৱাচিং শ্বাইনিং অফ ফিনিক্স টু বি ৰিয়েল